মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক ষ্টেনচিল কাগজ সম্পৰ্কে আলোচনা কৰিম। তোমালোকে মনোযোগ দি শুনিবা। ষ্টেনচিল কাগজনো কি? ষ্টেনচিল কাগজ কেনেকৈ কাটিবা বা কটাৰ নিয়মসমূহ আলোচনা কৰা। আৰু ষ্টেনচিল কাগজ আৰু সাধাৰণ কাগজৰ মাজত পাৰ্থক্যনো কি, এই বিষয়ে জানো আহা। ষ্টেনচিল কাগজ হ'ল এবিধ মম লগোৱা জলজলীয়া পাতল কাগজ। ষ্টেনচিল কাগজ দুটা পদ্ধতিত কটা হয়। এটা হ'ল টাইপৰাইটাৰৰ সহায়ত, আনটো হ'ল হাতেৰে। ষ্টেনচিল কাগজখন হাতেৰে কাটিবলৈ হ'লে এখন শিল নতুবা ধাতুৰ ফলিৰ ওপৰত থকা ধাতুৰ জোঙা অংশটোৰ সহায়েৰে চিঠি নাইবা কথাখিনি লিখা হয়। এনেকৈ লিখি যাওঁতে কাগজখনৰ ওপৰত থকা মমৰ পাতল প্ৰলেপটো কটা যায়। এই কটা অংশবিলাকেদি প্ৰতিলিপি যন্ত্ৰত ঢালি দিয়া চিয়াঁহী আহি ওপৰত হেঁচা দি ধৰা কাগজখনলৈ বিয়পি পৰে আৰু এই ধৰণে মূল চিঠিখনৰ প্ৰতিলিপি পোৱা যায়। আকৌ টাইপৰাইটাৰ মেচিনৰ সহায়ত প্ৰতিলিপি কৰিবলৈ হ'লে আজিকালি ৰিবন ইণ্ডিকেটৰ ব্যৱহাৰ কৰি ফিটাডাল নোখোলাকৈ আঁতৰাই লোৱা ব্যৱস্থা আছে। ইয়াৰ পিছত টাইপকে অৰ্থাৎ মুদ্ৰা লিখকে ব্ৰাছৰ সহায়ত শব্দবোৰ চাফা কৰি ল'ব লাগে। লগতে চাফা কৰাৰ পিছত ষ্টেনচিল প্ৰতিলিপি কৰাৰ ব্যৱস্থা কৰিব লাগে। ষ্টেনচিল প্ৰতিলিপি কৰাৰ পিছত টাইপ কৰিব লাগে। টাইপ কৰাৰ সময়ত বিশেষকৈ মনোযোগ দিব লাগে যে সকলো আঙুলিৰ জোৰ সকলো আখৰত যাতে সমানে পৰে, এই বিষয়ে চকু দিব লাগে। এতিয়া আহোঁ ষ্টেনচিল কাগজ আৰু সাধাৰণ কাগজৰ মাজত পাৰ্থক্যনো কি? ষ্টেনচিল কাগজ আৰু সাধাৰণ কাগজৰ মাজত পাৰ্থক্যসমূহ হ'ল: ষ্টেনচিল কাগজখন জলজলীয়া পাতল কাগজ। এই কাগজখনত পাতলকৈ মম লগোৱা থাকে। তাৰ উপৰিও কাগজখিলা সাধাৰণ কাগজতকৈ বেছি পাতল। ষ্টেনচিল কাগজখন প্ৰতিলিপি কৰিবলৈ ব্যৱহাৰ কৰা হয়, কিন্তু সাধাৰণ কাগজখিলা প্ৰতিলিপি কৰা নহয়। তাৰ উপৰিও সাধাৰণ কাগজখিলাত মম লগোৱা নাথাকে। ছাত্ৰ ছাত্ৰীসকল, পাঠটিৰ সম্পৰ্কে যি আলোচনা কৰা হ'ল, আশা কৰিছোঁ তোমালোকে ভালকৈ বুজি পাইছা। ধন্যবাদ।